নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। সুদীৰ্ঘ 10 বছৰৰ পিছত ভাৰতত আকৌ হ'বলৈ গৈ আছে লোকপিয়ল অৰ্থাৎ চেঞ্চাছ 2021 আৰম্ভ হ'ব, অসমত আৰম্ভ হ'ব অহা 20 এপ্ৰিলৰ পৰা। ইতিমধ্যে অফিচিয়েল তাৰিখ ঘোষণা কৰা হৈছে, আপোনালোকে দেখা পাইছে। প্ৰথম পৰ্যায়ত হ'ব গৃহ তালিকা আৰু গৃহপিয়ল 20 এপ্ৰিলৰ পৰা 20 মেলৈকে। দ্বিতীয় পৰ্যায়ত থাকিব জনসংখ্যা গণনা, সেয়া হ'ব 9-28 ফেব্ৰুৱাৰী 2021। আৰু তাৰ পিছত পুনৰ পৰিদৰ্শন হ'ব 1-5 মাৰ্চ 2021। এইখন হৈছে অফিচিয়েল শ্বেডিউল আৰু এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন। এইখন জাৰি কৰিছে অসমৰ ৰাজ্যপালে আৰু ইয়াতে আমি দেখা পাইছোঁ নটিফিকেশ্যনখনত উল্লেখ আছে, ইন এক্সাৰচাইজ অফ পাৱাৰ কনফাৰ্ড আণ্ডাৰ ৰুল 83 অফ দ্য চেঞ্চাছ এমেণ্ডমেণ্ট ৰুলছ 1994, the governor of Assam is pleased to fix the time period for house listing and housing census 2021 in the state between 20th april 2020 to 20th may 2020, orthat 20 april 2020 pra emahor samoy diya hoise aru pratham porjayat hobo house listing and house census orthat griho talika aru griho piol tar format kene dhoronor hobo apnaloke olop pisot dekha pabo। তাৰ আগতে এটা কথা জনাব বিচাৰিছোঁ, 2021 চনৰ লোকপিয়ল ডিজিটেল হ'ব, এটা মোবাইল এপ্লিকেশ্যন মুকলি কৰিব আৰু সেই মোবাইল এপ্লিকেশ্যনতে লোকপিয়ল হ'ব। জনসংখ্যা গণনাৰ ক্ষেত্ৰত হয়তো সেই মোবাইল এপ্লিকেশ্যনটো ব্যৱহাৰ কৰা হ'ব। গৃহ তালিকা আৰু গৃহপিয়লৰ বাবে এখন ফৰ্মেট ইতিমধ্যে ৰেডি কৰা হৈছে আপোনালোকৰ সন্মুখত। এইখন হৈছে সেই ফৰ্মেটখন, চেঞ্চাছ অৱ ইণ্ডিয়া 2021 হাউচ লিষ্টিং এণ্ড হাউচিং চেঞ্চাছ শ্বিডিউল। চ' এইখন হৈছে ফৰ্মেট, এখন যথেষ্ট ডাঙৰ ফৰ্মেট। এই ফৰ্মেটখনৰ মতে চেঞ্চাছ লোৱা হ'ব হাউচ লিষ্টিং এণ্ড হাউচিং চেঞ্চাছৰ বাবে। প্ৰথমতে আমি দেখা পাইছোঁ 20 এপ্ৰিলৰ পৰা 20 মে'ৰ ভিতৰত হ'ব। দুটা পেজ আছে, ছাইড এ আৰু ছাইড বি। চ' ইয়াতে কি কি অপশ্যন আছে এবাৰ আমি চাই লওঁ। চ' প্ৰথমতে লাইন নম্বৰ, তাৰপিছত বিল্ডিং নম্বৰ, চেঞ্চাছ হাউচ নম্বৰ, প্ৰি ডমিনেণ্ট মেটেৰিয়েল অফ ফ্ল'ৰ, এচাৰ্টিং ইউজ অফ চেঞ্চাছ হাউচ, তাৰপিছত আছে ইয়াতে পইণ্ট কিছুমান, হাউচ হোল্ড নাম্বাৰ, টোটেল নাম্বাৰ অফ পাৰ্চনছ নৰ্মেলি ৰিচাইডিং ইন দিছ হাউচ হোল্ড, তাৰপিছত নেম অফ দ্য হেড অফ দি হাউচ হোল্ড, এনেধৰণৰ বিভিন্ন পইণ্ট, ছেক্স, কাষ্ট, তাৰপিছত অ'নাৰশ্বিপ, নাম্বাৰ অফ ডুৱেলিং ৰুমছ, নাম্বাৰ অফ মেৰিড কাপলছ, মেইন চ'ৰ্চ অফ ড্ৰিংকিং ৱাটাৰ, তাৰপিছত এভেইলেবিলিটি অফ ড্ৰিংকিং ৱাটাৰ চ'ৰ্চ, মেইন চ'ৰ্চ অফ লাইটিং, এক্সেছ অফ লেট্ৰিন, ৱেষ্ট ৱাটাৰ আউটলেট কানেক্টেড টু বাথিং ফেচিলিটি এভেইলেবল, এনেধৰণৰ 34টা প্ৰশ্ন। চ' বেছিদিন নাই, এতিয়া আমি অপেক্ষা কৰিব লাগিব এপ্ৰিল মাহৰ 20 তাৰিখলৈ। এপ্ৰিলৰ 20 তাৰিখৰ পৰা চেঞ্চাছ আৰম্ভ হৈ যাব অসমৰ। আৰু আপোনালোকে ইতিমধ্যে নটিফিকেশ্যনখনো দেখা পালে, আমি আপোনালোকৰ সৈতে নটিফিকেশ্যনখনো শ্বেয়াৰ কৰিলোঁ। এইখন আছিলে সেই নটিফিকেশ্যনখন, জাৰি কৰিছিল অসমৰ মাননীয় ৰাজ্যপালে। তাৰিখবোৰ আৰু এবাৰ ৰিপিট কৰিছোঁ, প্ৰথম পৰ্যায়ৰ বাবে হ'ব গৃহ তালিকা আৰু গৃহপিয়ল, যাৰ ফৰ্মেট আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ 20 এপ্ৰিলৰ পৰা 20 মে' 2020। দ্বিতীয় পৰ্যায়ত হ'ব জনসংখ্যা গণনা, 9-28 ফেব্ৰুৱাৰী 2021, আৰু ৰিভিজন হ'ব 1-5 মাৰ্চ 2021। চ' আশা কৰিছোঁ আপোনালোক সকলোৱে এই প্ৰক্ৰিয়াত ভালদৰে অংশগ্ৰহণ কৰিব আৰু শুদ্ধ তথ্য আগবঢ়াব। ভিডিওটো যদি ভাল লাগিছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিওটো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।